জয় মা দুর্গা ওম নম শিবায় নমস্কার বন্ধুসকল পুনে এটা গুরুত্বপূর্ণ ভিডিওলৈ স্বাগতম জানাইছো দুর্গা পূজার সময়খিনি পৰা আপোনালোকৰ ৰাশি অনুসৰি কেনে ধৰণৰ আপোনালোকে পাৰ হ'ব কি কি ক্ষেত্ৰত পৰিৱৰ্তন দেখিব সকলোখিনি তথ্য আপোনালোকে আমাৰ এই ভিডিওটোৰ জৰিয়তে জানিব পাৰিব যদি নতুন কৈ চাইছে আমাৰ চেনেলটো সাবস্ক্রাইব কৰি দিব ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব আহকচোন দুর্গা পূজার সময়খিনি পৰা বিশেষ কেইটামান ৰাশি অত্যন্ত শুভ হ'ব লাগিছে বন্ধুসকল আহকচোন গুরুত্বপূর্ণ ভিডিওটো আগবাইছো প্রথম রাশিটো হৈছে মেঘ রাশি মা দুর্গার আশীর্বাদত মেঘ রাশি জাতর জাতিকাসকলৰ এই মাহটো পৰা অত্যন্ত শুভ হবলৈ গৈছে কিয়নো এই মাহত আপোনালোকৰ মিশ্রিত ফল পাব হঠাৎ জীৱনত কিছুমান ইতিবাচক পৰিৱৰ্তন আহিব বুলি কৈছে আৰু যদি আপোনালোকে আৰ্থিকভাৱে কিছুমান সমস্যাৰ সন্মুখীন হৈ আছিল কিছু প্ৰবলেম ফেস কৰি আছিল অবশ্যে এই সময়খিনিৰ পৰা মা দুৰ্গাৰ আশীৰ্বাদত আপোনালোকৰ সেইখিনি সমাধান হ'ব বুলি কৈছে আৰু বিবেচনা আৰু শুভাকাংক্ষীৰ সহায়ত আপুনি কৈছে যে আটাইতকৈ ডাঙৰ সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত সফল হ'ব বুলি কৈছে আপোনালোকৰ উৎসাহ বৃদ্ধি পাব আত্মবিশ্বাসো আপোনালোকৰ বৃদ্ধি পাব আপুনি সম্পূৰ্ণৰূপে কামত মনোনিৱেশ কৰিব লাগিব নিশ্চয়কৈ ভাল হ'ব লোকচানৰ সলনি আপোনালোকৰ কিছুমান ক্ষেত্ৰত লাভৰ যুগ আপোনালোকে দেখিব লাভৰ সময় আপোনালোকৰ আহি পৰিছে গতিকে কিছুমান ক্ষেত্ৰত ধৈৰ্য বজাই আগবাঢ়িবৰ বাবে চেষ্টা কৰিব লাগিব বুলি কৈছে এই সময়খিনিৰ পৰা নিজৰ শক্তি আৰু সময় ধন পৰিচালনা ভালদৰে কৰিব লাগিব নিজে কৰিব পৰা কামখিনি সুন্দৰভাৱে কৰিবৰ বাবে চেষ্টা কৰক সময় সৎ ব্যৱহাৰ কৰক আৰু আপোনালোকৰ টকা পইচা যি আছে সেইখিনি ভালধৰণে আপোনালোকে ব্যৱহাৰ কৰিলে নিশ্চয়কৈ উপকৃত হ'ব বুলি কৈছে এই সময়খিনিৰ পৰা আপুনি আপোনালোকৰ পৰিয়ালৰ কোনো সদস্যৰ বাবে বৃহৎ ধন আপোনালোকে লাভ কৰিব পাৰে বুলি কৈছে ব্যৱসায় কৰা যিসকল লোক আছে ব্যৱসায়ীসকলেও এই মাহত এটা ভাল প্ৰতিফলন দেখিব আপোনালোকৰ স্থবিৰ হৈ থকা কামে এটা গতি লাভ কৰাৰ সম্ভাৱনা আছে এই সময়ছোৱাত আপুনি আকাংক্ষিত স্থানত আপোনালোকে লাভ অৰ্জন কৰিবলৈ সক্ষম হ'ব বজাৰত নিজৰ সুনাম বজাই ৰাখিবৰ বাবে অধিক কঠোৰ পৰিশ্ৰম কৰিবলগীয়া হ'ব বুলি কৈছে এই সময়খিনিৰ পৰা আপোনালোকৰ বিশেষকৈ মাজভাগৰলৈকে আপোনালোকৰ এই মাহৰ মাজভাগলৈকে কৈছে যে কঠোৰ পৰিশ্ৰমৰ ইতিবাচক ফল দেখিবলৈ পাব এই দুৰ্গা পূজাৰ সময়খিনিৰ পৰা আপোনালোকৰ সহকৰ্মীসকলেও আপোনালোকৰ প্ৰতি সম্পূৰ্ণ দয়ালু হ'ব বুলি কৈছে যদি আপুনি উচ্চ শিক্ষাৰ বাবে চেষ্টা কৰি আছিল তেন্তে এই সময়ছোৱাত আপুনি যথেষ্ট সফলতা লাভ কৰাৰ সম্ভাৱনা দেখা পোৱা গৈছে মা দুৰ্গাৰ আশীৰ্বাদত আপোনালোকৰ আধৰ কামখিনি পূৰণ হ'ব মা দুৰ্গাক আপোনালোকে ভালদৰে পূজা কৰক বুলি কৈছে আপোনালোকে যিখিনি নীতি নিয়ম আছে সেইখিনি সুন্দৰভাৱে পালন কৰক ভাল হ'ব বুলি কৈছে হ'লে মা দুৰ্গাৰ ওপৰত আপোনালোকে এই মাহটোত বিশ্বাস ৰাখক আগন্তুক সময়খিনিত এটা ভাল প্ৰতিফলন দেখিব বুলি কৈছে মনত কেতিয়াও ক্ৰোধভাৱ খংভাৱ আপোনালোকে নাৰাখিব ধ্যান ৰাখিব এই সময়ছোৱাত যিকোনো আঁচনিত ধন বিনিয়োগ কৰোঁতে অলপ সাৱধানে আপোনালোকে কৰক বুলি কৈছে শত্ৰুৰ পৰা আপোনালোকে সাৱধান হওক বুলি কৈছে স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা এই সময়খিনিত আপোনালোকে অলপ সাৱধান হ'ব লাগিব সম্পৰ্কৰ দৃষ্টিকোণৰ পৰা এই মাহটোত স্বাভাৱিক হ'বলৈ গৈছে কঠিন সময়ত আপোনালোকৰ পৰিয়ালৰ সদস্যসকলে আপোনালোকৰ লগত থিয় দিব বুলি কৈছে প্ৰেমৰ সম্পৰ্ক উন্নত কৰিবৰ বাবে চেষ্টা কৰক বুলি কৈছে প্ৰেমৰ সংগীক সৰু সৰু কথাবোৰত বেছি আপোনালোকে গুৰুত্ব নিদিব তেওঁলোকে কিবা এটা ক'লেও অলপ সহনশীলতা গুণটো লাগিব বুলি কৈছে ঠিক সেইদৰে আপোনালোকৰ বৈবাহিক জীৱনতো সেইখিনি লাগিব বৈবাহিক জীৱনত কিছু সময়ো আপোনালোকৰ অভাৱ হ'ব পাৰে গতিকে ধ্যান ৰাখিব লাগিব বুলি কৈছে প্ৰতিকাৰস্বৰূপে আপোনালোকে এই সময়খিনিৰ পৰা নিজৰ ওপৰত বিশ্বাস ৰাখি নিজৰ কাম কাজখিনি সুন্দৰভাৱে কৰিবৰ বাবে চেষ্টা কৰক যদি নতুনকৈ চাইছে ছাবস্ক্ৰাইব কৰি দিব কমেণ্ট বক্সত জয় মা দুৰ্গা লিখিবলৈ নাপাহৰিব বিষ ৰাশি জাতক জাতিকাসকলৰ এই দুৰ্গা পূজাৰ সময়খিনিৰ পৰা এটা ভাল প্ৰতিফলন দেখিব আপোনালোকৰ এই অক্টোবৰ মাহটো আপোনালোকৰ সুন্দৰভাৱে পাৰ হ'ব কিছুমান সমস্যা আহিব সেই সমস্যাখিনিৰ সৈতে যুঁজিব পাৰিব বুলি কৈছে কষ্ট কৰিব বুলি কৈছে এই মাহত মাহৰ আৰম্ভণি সময়ৰ পৰা কৈছে যে এই মাহত বিশেষকৈ আপোনালোকৰ মূৰৰ দায়িত্ব আপোনালোকৰ পাহাৰ পৰিব পাৰে কিছুমান গুৰুত্বপূৰ্ণ দায়িত্ব আহিব পাৰে যিবোৰ আপোনালোকে কাম কৰিবলৈ অলপ কঠিন অনুভৱ কৰিব পাৰে যদিও কিন্তু আপোনালোকৰ মনত যেতিয়া ভক্তিৰ ভাৱ মা দুৰ্গাৰ আশীৰ্বাদ আপোনালোকৰ থাকিব ওপৰত বহুত বেছি সফল হ'ব বুলি কৈছে জীৱনৰ কঠিন সময়টো আপোনালোকৰ শুভাকাংক্ষীসকলে আপোনালোকক কিছুমান ক্ষেত্ৰত সহায় কৰিব মা দুৰ্গাৰ আশীৰ্বাদত আপোনালোকৰ কঠিন সময়খিনি সুন্দৰভাৱে পাৰ হ'ব মাথো আপোনালোকে ধৈৰ্য বজাই ৰাখিব লাগিব এই সময়ছোৱাত কিছু ধৈৰ্যৰ প্ৰয়োজন আছে বুলি কৈছে কৰ্মক্ষেত্ৰত কিছু সমস্যাৰ বাবে আপুনি কৰ্মক্ষেত্ৰত কিছু সিদ্ধান্ত ল'বলগীয়া হ'ব পাৰে কিন্তু আপোনালোকে এই সময়খিনিৰ পৰা আপোনালোকে নিজৰ মনৰ পৰা খং আৰু বিশেষকৈ ক্ৰোধ ভাৱবোৰ আপোনালোকে নিয়ন্ত্ৰণ কৰিব লাগিব খং নিয়ন্ত্ৰণ কৰিব লাগিব আৱেগৰ বাবে কিন্তু সম্পৰ্কৰ ক্ষেত্ৰত কোনো আপোনালোকৰ দূৰত্বৰ বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে গতিকে খং ৰাগত যিকোনো সিদ্ধান্ত ল'ব নালাগে চূড়ান্ত সিদ্ধান্ত লোৱাৰ আগতে কিন্তু আপোনালোকে জনা শুনা ব্যক্তিৰ পৰা যদি পৰামৰ্শ লয় কিছু গাইডেঞ্চ লয় ভাল হ'ব বুলি কৈছে এই সময়খিনি আপোনালোকে নিজৰ ঘৰ বা বাহিৰত সকলোৰে লগত সমন্বয় বজাই ৰাখিব লাগে সমন্বয় বজাই ৰাখিবৰ বাবে চেষ্টা কৰিব লাগিব কৰ্মক্ষেত্ৰত আপোনালোকৰ এই সময়খিনি কথা বতৰা কৰোঁতে সাৱধান হওক বুলি কৈছে স্বাস্থ্যৰ ক্ষেত্ৰত অলপ ধ্যান দিব লাগিব বুলি কৈছে এই মাহৰ
সময়খিনি পৰা বিশেষকৈ এই দুৰ্গা পূজাৰ সময়খিনি পৰা কৈছে যে বিশেষকৈ বিগ্ৰাখী জাতৰ জাতিকাসকলৰ মনত সাহসেৰে ভৰি পৰিব এই সময়ছত আপোনালোকৰ জীৱনৰ যি আপোনালোকৰ লক্ষ্য সেই লক্ষ্যৰ দিশত আগবাঢ়ি যোৱা দেখা পোৱা যাব বুলি কৈছে যদি আপুনি নিবনুৱা তেন্তে মাহৰ শেষৰ ফাললৈ আপুনি আকাংক্ষিত আপোনালোকে ফলাফল বা কিবা এটা ৰিজাল্ট পাব পাৰে বুলি কৈছে এই সময়ছত আপুনি আপোনালোকৰ যি কঠোৰ পৰিশ্ৰম আৰু প্ৰচেষ্টাৰ ভাল ফল পোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে প্ৰেমৰ দৃষ্টিকোণৰ পৰা প্ৰথম ভাগতকৈ মাহৰ দ্বিতীয় ভাগৰ সময়খিনিত আপোনালোকৰ ভাল হ'বলৈ গৈছে আপোনালোকে এই মাহত মা দুৰ্গাক আপোনালোকে পূজা কৰক বুলি কৈছে ভাল হ'ব বুলি কৈছে আৰু মা দুৰ্গাক পূজা কৰাৰ লগতে মহাদেৱক পূজা কৰিবলৈ একেবাৰে নাপাহৰিব আপোনালোকৰ সকলোৰে দিনটো শুভ হওক মনৰ ইচ্ছাবোৰ পূৰণ হওক মা দুৰ্গাৰ আশীৰ্বাদত মহাদেৱৰ আশীৰ্বাদত আপোনালোকৰ মনৰ ইচ্ছাবোৰ পূৰণ হওক মিথুন ৰাশি ওম নমঃ শিৱায় জয় মা দুৰ্গা নমস্কাৰ বন্ধুসকল মিথুন ৰাশিৰ লোকসকলৰ এই সময়খিনিৰ পৰা বিশেষকৈ অক্টোবৰ মাহৰ এই দুৰ্গা পূজাৰ সময়খিনিৰ পৰা অত্যন্ত শুভ হ'বলৈ গৈছে কিছুমান ক্ষেত্ৰত অলপ সাৱধানতাৰ অৱলম্বন কৰিব লাগিব বুলি কৈছে এই মাহটো আপোনালোকৰ মংগল আৰু সৌভাগ্য কঢ়িয়াই আনিছে ৰুদ্ৰ সফলতা লাভ কৰাৰ সম্ভাৱনা আছে মা দুৰ্গাৰ আশীৰ্বাদত আপোনালোকৰ ঘৰৰ বাহিৰৰ বা আপোনালোকৰ ঘৰখনতে হওক বা অন্যান্য ক্ষেত্ৰতো সকলোৰে পৰা সমৰ্থন পাব বুলি কৈছে আৰু এই সময়খিনিত আপোনালোকৰ শত্ৰুৰ জয় কৰিব পাৰিব বুলি কৈছে আৰু বিশেষকৈ এই অক্টোবৰ মাহৰ এই সময়খিনিৰ পৰাই কৈছে যে আপোনালোকৰ জীৱনত ইতিবাচক ফল দেখিব ডাঙৰ ডাঙৰ সিদ্ধান্তবোৰ সুন্দৰভাৱে ল'ব পাৰিব আৰু ব্যৱসায়ীসকলৰ বাবে এই সময়খিনি নিজৰ বিজনেছটো ডাঙৰ কৰাৰ বাবে এটা যদি পৰিকল্পনা কৰে ভাল হ'ব বুলি কৈছে এই সময়খিনিত আপোনালোকৰ ল'ৰা ছোৱালীৰ পৰা কিবা এটা যদি সমস্যা ফেচ কৰিছিল বহুদিনৰ পৰা সেইখিনি সমাধান হ'ব বুলি কৈছে তেওঁলোকৰ কেৰিয়াৰৰ ক্ষেত্ৰত আপুনি বহুত বেছি গুৰুত্ব দিব বুলি কৈছে তেওঁলোকৰ ভৱিষ্যতৰ প্ৰতি আপোনালোকে সতৰ্ক হৈ থাকিব বুলি কৈছে যুৱক যুৱতীসকলৰ বাবে এই সময়খিনিৰ পৰা এটা ভাল সুবৰ্ণ সুযোগ গতিকে সুবৰ্ণৰ সুযোগবোৰ অপৰচুনিটিবোৰ হাতৰ পৰা যাবলৈ নিদিব বুলি কৈছে স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা এই অক্টোবৰ মাহটো আপোনালোকৰ বাবে স্বাভাৱিক হ'বলৈ কৈছে কিন্তু আপোনালোকে খোৱা বোৱাৰ প্ৰতি আপোনালোকে ধ্যান দিব লাগিব বুলি কৈছে এই সময়খিনিত নিজৰ ওপৰত আত্মবিশ্বাস বজাই ৰাখিলে বহুত বেছি উপকৃত হ'ব বুলি কৈছে মা দুৰ্গাৰ আশীৰ্বাদত আপোনালোকৰ বৈবাহিক জীৱন বহুত বেছি ভাল হ'ব বিশেষকৈ স্বামী স্ত্ৰীৰ মাজত বুজাবুজিৰ বৃদ্ধি পাব আণ্ডাৰষ্টেণ্ডিং বৃদ্ধি পাব বুলি কৈছে কিন্তু খৰচৰ মাত্ৰা অলপ কমাব লাগিব অপ্ৰয়োজনীয় খৰচ নিয়ন্ত্ৰণ কৰিব লাগিব এই মাহটোত গতিকে ধ্যান ৰাখিব ভাল হ'ব আপোনালোকৰ সকলোৰে মনৰ ইচ্ছাবোৰ পূৰণ হওক মা দুৰ্গাৰ আশীৰ্বাদত আপোনালোকৰ দিনটো সুন্দৰভাৱে পাৰ হওক আহি থকা আগন্তুক দিনবোৰ সুন্দৰভাৱে পাৰ হওক মনৰ ইচ্ছাবোৰ পূৰণ হওক ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব কমেণ্ট বক্সত জয় মা দুৰ্গা ওম নমঃ শিৱায় লিখি দিব আপোনালোকৰ সকলোৰে দিনটো শুভ হওক আহি থকা দিনবোৰ সুন্দৰভাৱে পাৰ হওক তাৰে কামনা কৰিছোঁ অন্য এটা ৰাশি হৈছে কৰ্কট ৰাশি কৰ্কট ৰাশি জাতৰ জাতিকাসকলৰ এই সময়খিনিৰ পৰা এটা ভাল প্ৰতিফলন দেখিব প্ৰতিটো কামতে আপোনালোকে সঠিকভাৱে শৃংখলাবদ্ধভাৱে পদ্ধতিগতভাৱে আপুনি কৰি উচ্চ আকাংক্ষা আপোনালোকে লাভ কৰিব সোনকালে লক্ষ্যত উপনীত হ'ব পাৰিব বুলি কৈছে মা দুৰ্গাৰ আশীৰ্বাদত আপুনি নিজৰ ভিতৰত শক্তি আৰু আত্মবিশ্বাসেৰে ভৰি থকা এটা অনুভৱ কৰিব বুলি কৈছে এই সময়খিনিত কিন্তু আনৰ দ্বাৰা বিপথে পৰিচালিত হোৱাৰ পৰা বিৰত থাকিব লাগিব কাৰো ব্যক্তিগত বিষয়ত হস্তক্ষেপ নকৰিব অন্যথা সম্পৰ্ক অৱনতি ঘটিব পাৰে আপোনালোকৰ দৈনন্দিন কাম কাজখিনিও সুন্দৰভাৱে চলি থাকিব কিবা এটা সমস্যাও আহিব পাৰে খং কিন্তু নিয়ন্ত্ৰণ কৰিব লাগিব কিছুমান ব্যক্তিয়ে ইচ্ছাৰ বাবে আপোনালোকক পিঠিৰ পিছফালে নেতিবাচক উৰা বাতৰি বিয়পাব পাৰে কিন্তু নিজকে ষ্ট্ৰং কৰি ৰাখিবৰ বাবে নিজকে সাৱধানে আপোনালোকে ৰাখিবৰ বাবে চেষ্টা কৰক বুলি কৈছে ব্যৱসায়ত আগুৱাই যোৱাৰ বাবে এটা ভাল প্ৰচেষ্টা আপোনালোকে চলাব আৰু সেইখিনি ক্ষেত্ৰত সফল হ'ব মা দুৰ্গাৰ আশীৰ্বাদত আপোনালোকৰ যিকোনো ৰৈ থকা কাম বিশেষকৈ এটা গতি লাভ কৰাৰ সম্ভাৱনা আছে পৰিয়ালত সুখ আৰু শান্তিৰ পৰিৱেশ এটা থাকিব বিবাহ বহিৰ্ভূত প্ৰেমৰ সম্পৰ্কত বিশেষকৈ মানহানিৰ কাৰণ হ'ব পাৰে গতিকে অলপ সাৱধানো হ'ব লাগিব বুলি কৈছে আপোনালোকৰ মানসিক শান্তিৰ ওপৰত বিৰূপ প্ৰভাৱ পেলাব পাৰে গতিকে ধ্যান ৰাখিব লাগিব গতিকে এই প্ৰতিকাৰস্বৰূপে মা দুৰ্গাক আপোনালোকে পূজা কৰক এই সময় নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিব মা দুৰ্গাৰ আশীৰ্বাদত আপোনালোকৰ মনৰ ইচ্ছাবোৰ পূৰণ হওক আহি থকা দিনবোৰ সুন্দৰভাৱে পাৰ হওক ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব কমেণ্ট বক্সত জয় মা দুৰ্গা ওম নমঃ শিৱায় লিখি দিব আপোনালোকৰ সকলোৰে দিনটো শুভ হওক মনৰ ইচ্ছাবোৰ পূৰণ হওক ওম নমঃ শিৱায় জয় মা দুৰ্গা সিংহৰাশি জাতৰ জ্যোতিকাসকলৰ এই সময়খিনিৰ পৰা এটা ভাল প্ৰতিফলন দেখিব আপুনি বহুদিন ধৰি অপেক্ষা কৰি থকা কিছুমান কামত সফলতা লাভ কৰাৰ সম্ভাৱনা আছে এই সময়খিনিৰ পৰা আপোনালোকৰ কেৰিয়াৰ আৰু ব্যৱসায়ৰ প্ৰতি আপোনালোকৰ সম্পূৰ্ণ গুৰুত্ব বৃদ্ধি পাব বুলি কৈছে আপুনি এটা ডাঙৰ কাম বিশেষকৈ সিদ্ধি কৰিব পাৰিব মা দুৰ্গাৰ আশীৰ্বাদত আপোনালোকৰ আধাৰৰ কামখিনি পূৰণ হ'ব এই সময়ছোৱাত উচ্চ শিক্ষাৰ বাটত অহা কিছুমান সমস্যা দূৰ হ'ব বুলি কৈছে বিশেষকৈ বৈবাহিক জীৱনত পাৰস্পৰিক সন্মতিৰ জৰিয়তে কিছুমান সমস্যা সমাধান কৰিব পাৰিব বন্ধু বান্ধৱীৰ পৰা সহায় লাভ কৰিব শুভাকাংক্ষী আৰু পৰিয়ালৰ সদস্যৰ সৈতে অধিক সময় কটাব বিচাৰিব বুলি কৈছে ব্যৱসায়ীসকলৰ বাবে এটা ভাল সময় বিশেষকৈ
আগতে যদি বিনিয়োগ কৰি দিছিল তাৰ পৰা আপোনাক বৃহৎ লাভ কৰাৰ সম্ভাৱনা আছে বিশেষকৈ পৰিয়ালৰ সদস্যসকলৰ মাজত আপোনাকৰ মৰম আৰু শান্তিৰ পৰিৱেশ এটা বিৰাজ কৰিব জীৱনৰ সমস্যা সমাধান হ'ব আৰু সংগীৰ লগত ঘনিষ্ঠতা বাঢ়িব বুলি কৈছে কিন্তু মাহৰ শেষৰ ফালে লোৱা কৈছে কিছু আপোনালোকৰ সমস্যা আহিলেও সেই সমস্যাখিনি আপোনালোকে নিজৰ বুদ্ধিমত্তাৰ ফলত আপোনালোকে সমাধান কৰিব পাৰিব বুলি কৈছে আপোনালোকৰ জীৱনত আগবাঢ়ি যোৱাৰ কিছুমান সুযোগ পাব আপোনালোকৰ শুভাকাংক্ষী সহায়ত আপুনি তেওঁলোকৰ সুবিধা লোৱাত বহুত পৰিমাণে সফল বুলি প্ৰমাণিত হ'ব বিশেষকৈ এই সময়খিনিৰ পৰা আপোনালোকে কৈছে যে এই মাহৰ পৰাই বিশেষকৈ নিযুক্ত লোকসকলৰ পদ আৰু প্ৰতিপত্তি বৃদ্ধি পাব একে সময়তে আপোনালোকৰ বেছিভাগ কামেই বিশেষ আপোনালোকক সম্পূৰ্ণ কৰাৰ ক্ষেত্ৰত ব্যয় হ'ব বুলি কৈছে কৰ্মৰত লোকসকলৰ বাবে মাহৰ দ্বিতীয় সপ্তাহত এটা ভাল প্ৰতিফলন দেখিব এই সময়ছোৱাত আপোনালোকৰ শুভাকাংক্ষীৰ পৰা সহায় পাব বুলি কৈছে বিশেষকৈ মা দুৰ্গাৰ আশীৰ্বাদত প্ৰতিটো খোজতে আপোনাৰ আত্মীয়ৰ পৰা সহযোগিতা আৰু সমৰ্থন পোৱাৰ সম্ভাৱনা আছে সংবাদ মাধ্যম আৰু যোগাযোগৰ ক্ষেত্ৰত কাম কৰা সকলৰ বাবে এটা ভাল সময় বুলি কৈছে মাহৰ শেষৰ ফাললৈ আপুনি আপোনালোকৰ আত্মীয়ৰ সৈতে সমন্বয় বজাই ৰাখিব লাগে উন্নত সম্পৰ্ক বজাই ৰাখিবৰ বাবে চেষ্টা কৰক বুলি কৈছে ব্যৱসায়িক দৃষ্টিকোণৰ পৰা আপোনালোকৰ বাবে ভাল হ'ব এই সময়খিনিৰ পৰা ভাল এটা প্ৰতিফলন দেখিবলৈ গৈ আছে আপোনালোকৰ ছাত্ৰ ছাত্ৰীসকলৰ কথা ক'বলৈ যাওঁতে ছাত্ৰ ছাত্ৰীসকলে অধ্যয়নৰ প্ৰতি একাগ্ৰতা বৃদ্ধি পাব তেওঁলোকৰ পঢ়া শুনাৰ ক্ষেত্ৰত চলি থকা সমস্যাবোৰক বিশেষকৈ গুৰুত্ব সহকাৰে লৈ সেইখিনি সমাধানৰ বাবে চেষ্টা কৰিলে ভাল হ'ব বুলি কৈছে মা দুৰ্গাৰ আশীৰ্বাদত আপোনালোকৰ ঘৰখনৰ সুখ সমৃদ্ধি আপোনালোকৰ বৃদ্ধি পাব বিশেষকৈ আধৰুৱা কামখিনি পূৰণ কৰাৰ ক্ষেত্ৰত সফল হ'ব বন্ধুসকল যদি নতুনকৈ চাইছে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব ভিডিঅটো পাৰিলে শ্বেয়াৰ কৰি দিব লাইক এটা কৰিবলৈ নাপাহৰিব আপোনালোকৰ সকলোৰে মাতো সুন্দৰভাৱে পাৰ হওক মহাদেৱৰ কৃপাত মা দুৰ্গাৰ আশীৰ্বাদত আপোনালোকৰ মনৰ ইচ্ছাবোৰ পূৰণ হওক তাৰে কামনা কৰিছোঁ কমেণ্ট বক্সত জয় মা দুৰ্গা ওম নম শিৱায় ওম নম শিৱায় ওম নম শিৱায় লিখি দিব আপোনালোকৰ সকলোৰে দিনটো শুভ হওক জয় মা দুৰ্গা কন্যা ৰাশি ওম নম শিৱায় জয় মা দুৰ্গা বন্ধুসকল এই সময়খিনিৰ পৰা কন্যা ৰাশিৰ জাতক জাতিকা এটা ভাল হ'ব বুলি কৈছে ভাল এটা প্ৰতিফলন দেখিব মাহৰ আৰম্ভণি সময়ৰ পৰা যিধৰণৰ সমস্যাৰ সন্মুখীন হৈছিল সেইখিনিও কিছু সময় আপোনালোকৰ সমাধান হ'ব মাহৰ মাজভাগলৈ এই সময়ছোৱাত আপোনালোকৰ বিৰোধীসকল কৰ্মক্ষেত্ৰত সক্ৰিয় হ'ব বুলি কৈছে আৰু এই সময়খিনিৰ পৰা কৈছে যে আপোনালোকৰ আত্মীয়ৰ পৰা তুলনামূলকভাৱে কম সমৰ্থন পাব পাৰে বুলি কৈছে বহুত কষ্ট কৰিহে ব্যৱসায় বা কৰ্মৰ ক্ষেত্ৰত সফলতা লাভ কৰাৰ সম্ভাৱনা আছে আপোনালোকে এই সময়খিনি দেখিব যে বন্ধুসকলে আপোনালোকৰ লগত আপোনালোকৰ কিছুমান ক্ষেত্ৰত সহায় কৰিব কিন্তু আত্মীয়ৰ কিছুমান ব্যক্তিয়ে সহায় নকৰিব পাৰে বুলি কৈছে পৰিয়ালৰ সৈতে ডাঙৰ ডাঙৰ সিদ্ধান্ত লোৱাৰ সময়ত বুলি কৈছে ডাঙৰ মানুহৰ পৰা আপোনালোকে পৰামৰ্শ লওক বুলি কৈছে বিশেষকৈ এই সময়ছোৱাত পৰিয়ালৰ সৈতে সুখেৰে আপোনালোকে সময় কটোৱাৰ সুযোগ পাব কিন্তু উপযুক্ত সমৰ্থন আপোনালোকে পোৱাৰ ক্ষেত্ৰত অলপ পলম হ'ব পাৰে পৰিয়ালৰ এজন জ্যেষ্ঠ সদস্যৰ স্বাস্থ্য পাতিক লৈ আপোনালোকৰ চিন্তা হ'ব পাৰে বুলি কৈছে এই সময়খিনিত নিজৰ আত্মমনোবল বজাই ৰাখিলে ভাল হ'ব বুলি কৈছে মা দুৰ্গাৰ আশীৰ্বাদত বিশেষকৈ বৈবাহিক জীৱনত যদি কিবা এটা খেলিমেলি হৈছিল সেইখিনি ঠিক হ'ব পাৰে বুলি কৈছে গতিকে শুদ্ধ মনেৰে আপোনালোকে এই মাহত মা দুৰ্গাক আপোনালোকে পূজা কৰক মা দুৰ্গাৰ আপোনালোকে আশীৰ্বাদ নিশ্চয়কৈ লাভ কৰিব মহাদেৱক পূজা কৰিবলৈ একেবাৰে নাপাহৰিব এই মাহত বিশেষকৈ স্বাস্থ্যৰ ক্ষেত্ৰতো আপোনালোকৰ কোনো সমস্যাক আওকাণ কৰাটো কিন্তু পৰিহাৰ কৰক বুলি কৈছে নহ'লে আপোনালোকৰ কিছু সমস্যাত পৰিব পাৰে গতিকে অলপ সাৱধানতাৰ অৱলম্বন কৰিলে ভাল হ'ব বুলি কৈছে কমেণ্ট বক্সত জয় মা দুৰ্গা লিখি দিবলৈ নাপাহৰিব আপোনালোকৰ সকলোৰে দিনটো শুভ হওক মনৰ ইচ্ছাবোৰ পূৰণ হওক আপোনালোকৰ সুস্বাস্থ্য কামনা কৰিছোঁ তুলা ৰাশি দুৰ্গা পূজাৰ এই সময়খিনিৰ পৰা তুলা ৰাশিৰ জাতক জাতিকাসকলৰ অত্যন্ত শুভ হ'বলৈ গৈছে মা দুৰ্গাৰ আশীৰ্বাদ আপোনালোকৰ ওপৰত থাকিব এই সময়খিনিত মংগল আৰু সৌভাগ্য কঢ়িয়াই আনিছে আপোনালোকৰ পুৰণি কিছু আধৰুৱা সপোন পূৰণ হ'ব পাৰে বুলি কৈছে অগ্ৰগতিৰ সম্ভাৱনা দেখা পোৱা গৈছে কৰ্মৰত ব্যক্তিসকলে নিজৰ উপাৰ্জন বৃদ্ধিৰ বাবে নতুন কৌশল বিচাৰি পাব এই সময়খিনিৰ পৰা কেৰিয়াৰ আৰু ব্যৱসায়ৰ ক্ষেত্ৰত অনুকূল পৰিস্থিতিৰ সৃষ্টি হৈছে আকাংক্ষিত সফলতাৰ বাবে আপোনালোকৰ ভিতৰত এক বেলেগ শক্তি আৰু আত্মবিশ্বাস আপোনালোকে দেখিবলৈ সক্ষম হ'ব বুলি কৈছে আকাংক্ষিত ব্যক্তিজনে বিশেষকৈ বৈবাহিক জীৱনত আপোনালোকক বহুত বেছি সমস্যাৰ সৃষ্টি কৰিব পাৰে কিছুমান ক্ষেত্ৰত ধ্যান ৰাখিব বিবাহৰ বাবে যোগ্য লোকৰ সম্পৰ্ক স্থিৰ কৰিব পাৰে তুলা ৰাখি লোকসকলৰ এই সময়খিনিৰ পৰা কৈছে যে যিকোনো কাম কৰোঁতে খৰখেদাকৈ কৰিব নালাগে খৰখেদা কাম কৰাৰ ফলত আপোনালোকে সমস্যাত পৰিব পাৰে বা পৰিহাৰ কৰিব লাগে বুলি কৈছে এই সময়খিনিত আপোনালোকে কোনো নিয়ম উলংঘা নকৰিব ভুলতেও আনক আপোনালোকে উপহাস নকৰিব বেয়াকৈ নকৰিব নহ'লে লোকচান নিজৰে হ'ব পাৰে বুলি কৈছে এই সময়খিনিৰ পৰা নিজৰ কাম কাজখিনি আপোনালোকে সৰ্বোত্তম প্ৰকাৰে কৰিব পাৰিব কিছু সাৱধানতাৰ অৱলম্বন কৰা উচিত বুলি কৈছে আধ্যাত্মিক বা ধৰ্মীয় আপোনালোকৰ স্থানত কিছু আপোনালোকৰ যোৱাৰ সম্ভাৱনা আছে সামাজিক কামৰ প্ৰতি আপোনালোকৰ আগ্ৰহ বৃদ্ধি পাব ঘৰখনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব প্ৰেমৰ সম্পৰ্কত মধুৰতা আহিব বৈবাহিক জীৱন সুখী হৈ থাকিব বুলি কৈছে এই সময়খিনিত আপোনালোকে প্ৰতিকাৰ স্বৰূপে মা দুৰ্গাক আপোনালোকে পূজা কৰিবলৈ একেবাৰে নাপাহৰিব আপোনালোকৰ এই মাহটোৰ পৰা সুন্দৰভাৱে পাৰ হওক এই সময়খিনিৰ পৰা আপোনালোকৰ দিনটো সুন্দৰভাৱে পাৰ হওক মনৰ ইচ্ছাবোৰ পূৰণ হওক তাৰে কামনা কৰিছোঁ মা দুৰ্গাৰ আশীৰ্বাদত আপোনালোকৰ মনৰ ইচ্ছাবোৰ পূৰণ হওক জয় মা দুৰ্গা ওম নম শিৱায় ওম নম শিৱায় জয় মা দুৰ্গা
বৃশ্চিক রাশি জাতজাতিকাসকলৰ এই সময়খিনিৰ পৰা এটা ভাল প্ৰতিফলন দেখিব এই সময়খিনিৰ পৰা যিকোনো সৰু ডাঙৰ সকলো কাম আপোনালোকে সুন্দৰভাৱে কৰিব পাৰিব ভালদৰে চিন্তা কৰি কৰিব পাৰিব বুলি কৈছে যদি আপোনালোকৰ এটা সৰু ভুলে কিন্তু আপোনালোকৰ সমস্যাৰ সৃষ্টি কৰে সেইখিনি ক্ষেত্ৰত কিন্তু আপোনালোকে সতৰ্ক হ'ব লাগিব বুলি কৈছে গতিকে সৰু সৰু ভুলে কিন্তু আপোনালোকৰ ডাঙৰ সমস্যাৰ সৃষ্টি কৰিব পাৰে গতিকে অলপ ধ্যান দিব লাগিব বুলি কৈছে আৰু বিশেষকৈ বৃশ্চিক ৰাশি লোকসকলে আনক বেছি বিশ্বাস কৰিলে কিন্তু প্ৰতাৰিত হোৱাৰ সম্ভাৱনা আছে এই সময়খিনিৰ পৰা কিবা এটা ভুল বা অসাৱধানতাৰ বাবে সমস্যাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে বুলি কৈছে কিন্তু আপোনালোকৰ ব্যক্তিগত জীৱনত আপোনালোকৰ খৰচ বৃদ্ধি পাব পাৰে বুলি কৈছে বাজেট অলপ আপোনালোকৰ ক্ষেত্ৰত অলপ খেলিমেলি হ'ব পাৰে টকা পইচাৰ ক্ষেত্ৰত কিন্তু ধ্যান ৰাখিব লাগিব এই সময়খিনিত আপোনালোকৰ বাবে ধৈৰ্য ধৰা সময় আপুনি কোৱা কথাখিনিৰ বাবে কিছুমান মানুহে ভুল ধৰণে আপোনালোকক ব্যাখ্যা কৰিব পাৰে সাৱধান হ'ব বুলি কৈছে বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলে পঢ়া শুনাৰ ক্ষেত্ৰত এটা ভাল প্ৰতিফলন দেখিব স্বামী স্ত্ৰীৰ মাজত বিশেষকৈ এই সময়খিনিৰ পৰা কিছু বুজাবুজিৰ বৃদ্ধি পাব বুলি কৈছে মা দুৰ্গাৰ আশীৰ্বাদত আপোনালোকৰ মনৰ ইচ্ছাবোৰ পূৰণ হ'ব এই সময়খিনিত আপোনালোকে কিন্তু শত্ৰুৰ পৰা অলপ সাৱধান হ'ব লাগিব শত্ৰুৰ পক্ষ কিন্তু আপোনালোকৰ বিৰোধিতা বা কিছুমান ক্ষেত্ৰত সমস্যাৰ সৃষ্টি কৰিব পাৰে বুলি কৈছে গতিকে নিজকে সক্ৰিয় কৰি ৰাখিব নিজকে আপোনালোকে এক্টিভ কৰি ৰাখক বুলি কৈছে আৰু নিজৰ আত্মসন্মান বজাই ৰাখিবৰ বাবে যিমান পাৰে চেষ্টা কৰক বুলি কৈছে আনৰ কথা বতৰা শুনি পেলাই যিকোনো ঠাইতে ধন বিনিয়োগ তৎক্ষণাত কৰিব নালাগে বুলি কৈছে মা দুৰ্গাৰ আশীৰ্বাদত আপোনালোকৰ মনৰ যি ইচ্ছা আছে সোনকালে পূৰণ হওক তাৰে কামনা কৰিছোঁ আপোনালোকৰ দিনটো সুন্দৰভাৱে পাৰ হওক আপোনালোকৰ সুস্বাস্থ্য কামনা কৰিছোঁ আপোনালোকৰ দিনটো শুভ হওক কমেণ্ট বক্সত জয় মা লক্ষ্মী জয় মা দুৰ্গা লিখিবলৈ নাপাহৰিব আপোনালোকৰ সকলোৰে দিনটো শুভ হওক মনৰ ইচ্ছাবোৰ পূৰণ হওক ওম নমঃ শিৱায় ওম নমঃ শিৱায় জয় মা দুৰ্গা ধনুৰাশি ধনুৰাশি জাতজাতিকাসকলৰ এই সময়খিনিত এটা ভাল প্ৰতিফলন দেখিব ধনুৰাশিৰ লোকসকলৰ বাবে এই সময়খিনিত কিছু আপোনালোকৰ আধৰ কামে এটা গতি লাভ কৰিব বুলি কৈছে আৰু এই সময়খিনিত কৈছে যে আপোনালোকৰ মিশ্ৰিত ফল পাব নিশ্চয়কৈ আপোনালোকে সুন্দৰ প্ৰতিফলন দেখিব বুলি কৈছে এই সময়খিনিত ধনুৰাশিৰ লোকসকলৰ বাবে কৈছে যে কোনো কাম খৰখেদাকৈ কৰিব নালাগে বা কোনো সিদ্ধান্ত তৎক্ষণাত ল'ব নালাগে বুলি কৈছে কিন্তু আপোনালোকে প্ৰতিদ্বন্দ্বীসকলৰ প্ৰতি অলপ সাৱধান হ'ব লাগিব বুলি কৈছে এই সময়খিনিত ব্যৱসায়িক ক্ষেত্ৰত অলপ গুৰুত্ব দিব লাগিব বুলি কৈছে নিশ্চয়কৈ সফল হ'ব ব্যৱসায়িক ক্ষেত্ৰত লাভৰ যোগ দেখা পোৱা গৈছে মা দুৰ্গাৰ আশীৰ্বাদত আপোনালোকৰ ব্যৱসায়িক ক্ষেত্ৰত এটা ভাল টাৰ্ণিং পইণ্ট আপোনালোকে আহিব ভাল এটা প্ৰতিফলন দেখিবলৈ গৈছে সমস্যাবোৰ অন্ত কৰিবলৈ সক্ষম হ'ব কিছুমান ক্ষেত্ৰত নিবনুৱাসকলৰ বাবে এই সময়খিনিত বিশেষকৈ এই মাহৰ শেষৰ ফাললৈ এটা ভাল খবৰ পাব পাৰে কৰ্মসংস্থাপনৰ কিছু সুযোগ লৈ আহিছে এই মাহত বয়োজ্যেষ্ঠসকলৰ পৰা বিশেষকৈ সন্মান পাব বয়োজ্যেষ্ঠসকলৰ মতামতক আওকাণ নকৰিব আৰু এই সময়খিনিত কিন্তু অলপ ধ্যান দিব লাগিব গাড়ী চলোৱাৰ সময়ত অলপ সাৱধান হ'ব লাগিব বুলি কৈছে গতিকে সতৰ্কতা অৱলম্বন কৰিলে ভাল হ'ব বুলি কৈছে এই সময়খিনিত আপোনালোকে প্ৰতিকাৰ স্বৰূপে এই সময়খিনিৰ পৰা প্ৰতিদিনে বিশেষকৈ আপোনালোকে ৰাতিপুৱা সোনকালে সাৰ পাই উঠি গা ধুব তাৰপিছত পূজাস্থলীত গংগা পানী আপোনালোকে দি বিশুদ্ধ কৰক বুলি কৈছে ঘৰৰ আপোনালোকে যদি আপোনালোকৰ যি পূজাস্থল আছে পূজাস্থান আছে তাতে আপোনালোকে এগছি চাকি বন্তি জ্বলাব বুলি কৈছে গংগা পানীৰে মা দুৰ্গাৰ অভিষেক সম্পন্ন কৰক পাৰিলে ভাল হ'ব বুলি কৈছে সুন্দৰ প্ৰতিফলন দেখিব মা দেৱীক আপোনালোকৰ অক্ষত আপোনালোকে ৰঙা ফুল আগবঢ়াওক প্ৰসাদ দিয়ক বা প্ৰসাদ হিচাপে ফল মূল আপোনালোকে বা মিঠাই আগবঢ়াওক ভাল হ'ব বুলি কৈছে আপোনালোকৰ সকলোৰে দিনটো শুভ হওক মনৰ ইচ্ছাবোৰ পূৰণ হওক কমেণ্ট বক্সত ওম নমঃ শিৱায় লিখি দিব নতুনকৈ চাই আছে যদি ছাবস্ক্ৰাইব কৰি দিব শ্বেয়াৰ কৰি দিব ওম নমঃ শিৱায় জয় মা দুৰ্গা ওম নমঃ শিৱায় মকৰ ৰাশিৰ লোকসকলৰ বাবে এই সময়খিনিত এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব বুলি কৈছে এই সময়খিনিত কৈছে যে আপোনালোকৰ আধৰ কামখিনি পূৰণ হ'ব খং আৰু নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰত সফল হ'ব বুলি কৈছে ঘৰৰ বাহিৰৰ উভয় সকলোতে আপুনি নিজৰ কাম কাজখিনি সুন্দৰভাৱে পৰিচালনা কৰিব পাৰিব বুলি কৈছে কিন্তু আনৰ সমালোচনা কৰিবলৈ গৈ কিছুমান ক্ষেত্ৰত নিজৰে ক্ষতি কৰি ল'ব পাৰে সাৱধান হ'ব নিজৰ কামত মনোনিৱেশ কৰি থাকিব লাগিব আৰু একে সময়তে কৈছে যে সমাজ সেৱা বা ৰাজনীতিৰ লগত জড়িত লোকসকলে মাহৰ মাজভাগৰ বা শেষৰ ফাললৈ কিবা এটা দায়িত্ব পাব পাৰে বুলি কৈছে জনপ্ৰিয়তাৰ বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে ঘৰ বা পৰিয়ালৰ প্ৰতি আপোনালোকৰ গুৰুত্ব বৃদ্ধি পাব সম্পৰ্কৰ দৃষ্টিকোণৰ পৰা এই সময়খিনিৰ পৰা এটা ভাল প্ৰতিফলন দেখিব আপোনালোকৰ বৈবাহিক জীৱনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব ঘৰৰ মানুহখিনি আপোনালোকৰ মনৰ ভাৱবোৰ বুজি পাব বুলি কৈছে আপোনালোকৰ বৈবাহিক জীৱন উন্নত কৰিবলৈ আপুনি আপোনালোকৰ ব্যস্ত জীৱনৰ পৰা কিছু সময় উলিয়াব বুলি কৈছে এই মাহত ভাল হ'ব বুলি কৈছে আৰু প্ৰতিকূল পৰিস্থিতিত ধৈৰ্য বজাই ৰাখিবৰ বাবে আপোনালোকক কৈছে গতিকে নিশ্চয়কৈ ধ্যান ৰাখিব খাদ্যভাগ আপোনালোকে শুদ্ধ কৰি ৰাখক খোৱাবৰ প্ৰতি ধ্যান ৰাখক বুলি কৈছে আপোনালোকে প্ৰতিদিনে ভগৱান শিৱক বেলপাত বা আপোনালোকৰ সমীপাত অৰ্পণ কৰি পূজা কৰি বিশেষকৈ শিৱ চালিচা পাঠ কৰক বা আপোনালোকে মা দুৰ্গাক আপোনালোকে গংগা পানীৰে অভিষেক সম্পন্ন কৰক বুলি কৈছে ভাল হ'ব যদি নতুনকৈ চাইছে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰি দিব কমেণ্ট বক্সত জয় মা দুৰ্গাৰ ওম নমঃ শিৱায় ওম নমঃ শিৱায় লিখি দিব আপোনালোকৰ সকলোৰে দিনটো শুভ হওক আহি থকা দিনবোৰ সুন্দৰভাৱে পাৰ হওক তাৰে কামনা কৰিছোঁ কুম্ভ ৰাশিৰ জাতজাতিকাসকলৰ এই সময়খিনিৰ পৰা এটা ভাল প্ৰতিফলন দেখিব বিশেষকৈ
অক্টোবর মাহৰ এই সময়খিনিৰ পৰা বিশেষকৈ দুৰ্গা পূজাৰ সময়খিনিৰ পৰা ক'ব পাৰি কিয়নো এই সময়খিনিৰ পৰা কুম্ভ ৰাশিৰ লোকসকলৰ জীৱনত ইতিবাচক পৰিৱৰ্তন আহিব ধৈৰ্য বজাই ৰাখিব লাগিব কিন্তু খৰখেদাকৈ সিদ্ধান্ত ল'ব নালাগে আপোনাৰ আপোনজনে ভাল বেয়া দুয়োটাৰ সময়তে আপোনালোকক লগ দিয়াৰ সম্ভাৱনা আছে আৰু বিশেষকৈ এই সময়খিনিত আপোনালোকৰ সকলো শক্তি প্ৰয়োগ কৰাৰ উচিত কাৰণ আপুনি আপোনাৰ যি কঠোৰ পৰিশ্ৰম আছে তাৰ ক্ষেত্ৰত এটা ভাল মধুৰ ফলাফল পাব পাৰে বুলি কৈছে কেৰিয়াৰ বা ব্যৱসায় দিশত আপোনালোকৰ যি প্ৰচেষ্টাৰ যি ধৰণ আপোনালোকৰ যি কষ্ট সেই কষ্টখিনি ফল পাবলৈ গৈছে সহায় লোৱাকৈ নিজৰ সামৰ্থ্যৰ ওপৰত কিছুমান ক্ষেত্ৰত নিৰ্ভৰ কৰাটো প্ৰয়োজন আছে বুলি কৈছে এই সময়খিনিত আপোনালোকৰ কাগজ পত্ৰ সম্পূৰ্ণ কৰিব লাগিব যিখিনি আধুৰা কাম আছে এই সময়খিনিত নিজৰ ব্যৱসায়ত কিছুমান ক্ষেত্ৰত ৰিস্ক নল'লে ভাল হ'ব বুলি কৈছে বিশেষকৈ আপোনালোকৰ মনটো অলপ দুখী হৈ থাকিব পাৰে কিছুমান ব্যক্তিয়ে আঘাত লগাৰ কিছু কথা ক'ব পাৰে বুলি কৈছে এই মাহত আপুনি বহুত বেছি কথাত আপোচ কৰিব লাগিব আপোনালোকৰ প্ৰেম বা বৈবাহিক সম্পৰ্ক আপোনালোকৰ সুখী কৰিবলৈ বুলি কৈছে আৰু এই সময়খিনিত বিশেষকৈ কুম্ভ ৰাশিৰ জাতক জাতিকাসকলে লাভ লোকচান ব্যৱসায় ক্ষেত্ৰত হাৰ সমান হৈ থাকিব বুলি কৈছে অৱশ্যে আপোনালোকৰ কেৰিয়াৰ বা ব্যৱসায় দৃষ্টিকোণৰ পৰা মাহটো আৰম্ভণি সময়ৰ পৰা বিশেষকৈ দেখা পোৱা গৈছে যে এই সময়ছোৱাত সঙাল মানুহৰ লগত কিন্তু আপোনালোকৰ পাৰস্পৰিক ক্ৰিয়াকলাপ আকৌ এবাৰ বাঢ়িব পাৰে আত্মীয়ৰ সৈতে উদ্ভৱ হোৱা ভুল বুজাবুজিৰ সমাধান হ'ব এজন জ্যেষ্ঠ ব্যক্তিৰ জৰিয়তে বুলি কৈছে আৰু এই সময়ছোৱাত আপোনালোকৰ কেৰিয়াৰ বা ব্যৱসায় বা ঘৰ বা পৰিয়াল ইত্যাদিক লৈ চিন্তা হ'ব সম্পৰ্কৰ ক্ষেত্ৰত মাহৰ মাজভাগলৈকে বিশেষকৈ এই মাহৰ অলপ সাৱধান হ'ব লাগিব এই সময়ছোৱাত তৃতীয় ব্যক্তিৰ বাবে আপোনালোকৰ প্ৰেমৰ সংগীৰ লগত ভুল বুজাবুজি হ'ব পাৰে বুলি কৈছে সম্পৰ্কৰ আপোনালোকে বজাই ৰখাৰ ক্ষেত্ৰত চিন্তাত পৰিব পাৰে বুলি কৈছে বিশেষকৈ ধ্যান ৰাখিব লাগিব মাহৰ শেষৰ ফাললৈ বিশেষকৈ কুম্ভ ৰাশিৰ লোকসকলৰ বাবে অলপ সকাহ আহিব এই সময়ছোৱাত আপোনালোকৰ আত্মীয় আৰু শুভাকাংক্ষীৰ পৰা পূৰ্ণ সহযোগিতা আৰু সমৰ্থন লাভ কৰিব কঠিন সময়ত আপোনালোকৰ জীৱনসংগী আপোনালোকৰ পিতৃ মাতৃ হওক বা সকলোৱে সহযোগী হৈ পৰিব আপোনালোকে এই সময়খিনিত প্ৰতিকাৰস্বৰূপে মা দুৰ্গা আপোনালোকে নিতৌ আপোনালোকে গংগা পানীৰে মা দুৰ্গাক অভিষেক সম্পন্ন কৰক বুলি কৈছে ভাল হ'ব বা আপোনালোকে এই দুৰ্গা পূজাৰ সময়খিনিত মা দুৰ্গাক আপোনালোকে ৰঙা ফুল আগবঢ়াওক প্ৰসাদ হিচাপে ফল মূল মিঠাই আগবঢ়াওক ভাল হ'ব বুলি কৈছে কোনো দুখীয়া মানুহক কিবা এটা খাবলৈ বস্তু দান দিয়ক বা বস্ত্ৰ দান দিয়ক ভাল হ'ব বুলি কৈছে মা দুৰ্গাৰ আশীৰ্বাদত আপোনালোকৰ মনৰ ইচ্ছাবোৰ পূৰণ হওক আহি থকা দিনবোৰ সুন্দৰভাৱে পাৰ হওক তাৰে কামনা কৰিছোঁ আপোনালোকৰ দিনটো শুভ হওক যদি নতুনকৈ চাইছে ছাবস্ক্ৰাইব কৰি দিব কমেণ্ট বক্সত জয় মা দুৰ্গা লিখি দিব মীনৰাশিৰ জাতক জাতিকাসকলৰ এই সময়খিনিৰ পৰা এটা ভাল প্ৰতিফলন দেখিব মীনৰাশিৰ লোকসকলৰ জীৱনত ইতিবাচক পৰিৱৰ্তন দেখিব সময়খিনিত আপুনি পৰিকল্পিতভাৱে কামবোৰ সম্পূৰ্ণ কৰিবলৈ অতিৰিক্ত কষ্ট আৰু কঠোৰ পৰিশ্ৰম কৰিব লাগিব মা দুৰ্গাৰ আশীৰ্বাদ আপোনালোকৰ থাকিবই এই সময়ছোৱাত নিয়োজিত লোকসকলৰ কৰ্মৰ চাপ অলপ পৰিব বিশেষকৈ কৰ্মমুখী কাম লোকসকলৰ বাবে বিশেষকৈ এই সময়খিনিত অলপ কামৰ চাপ অলপ বৃদ্ধি পাব পাৰে কিছু আপোনালোকৰ প্ৰত্যাহ্বানৰ আহিব বুলি কৈছে এই সময়খিনিত নিজৰ সুনাম ৰক্ষা কৰিবলৈ আৰু বজাৰত বা মাৰ্কেটত আবদ্ধ হৈ থকা ধন উলিয়াবলৈ অধিক কষ্ট কৰিব লাগিব ব্যৱসায়ীসকলে বুলি কৈছে আপোনালোকৰ ব্যৱসায় ভালদৰে চলাবলৈ আকাংক্ষিত লাভ পাবলৈ আপুনি আপোনালোকৰ পৰিকল্পনা আৰু পদ্ধতিত বিশেষকৈ আমূল পৰিৱৰ্তন কৰিব লাগিব বুলি কৈছে এই সময়খিনিৰ পৰা কৈছে যে আৰ্থিক দৃষ্টিকোণৰ পৰা এটা ভাল হ'ব বুলি কৈছে টকা পইচা যদি কিবা এটা সমস্যা হৈছিল ঘৰখনত কিবা এটা প্ৰব্লেম চলিছিল সেইখিনিও ঠিক হ'ব বুলি কৈছে এই সময়খিনিত প্ৰেমৰ সম্পৰ্ক সুদৃঢ় কৰিবলৈ আপুনি সক্ষম হ'ব বুলি কৈছে আৰু নিজৰ সংগীৰ পৰা অত্যধিক আশা কৰাটো এৰাই চলিব লাগিব কিছুমান ক্ষেত্ৰত আৰু তেওঁলোকৰ অনুভৱক কেতিয়াও আঘাত দিয়াৰ পৰা বিৰত থাকিব লাগিব আঘাত নিদিব প্ৰেমৰ সম্পৰ্কত বিশেষকৈ প্ৰেম জীৱনে হওক বা বৈবাহিক জীৱনে হওক আপোনালোকৰ কথাৰ বাবেহে বা নিজৰ কথা বতৰাৰ বাবেহে আপোনালোকৰ সম্পৰ্কবোৰ ভাল হ'ব বুলি কৈছে বা কথা বতৰাৰ জৰিয়তে আপোনালোকৰ বেয়া যি ৰিলেশ্যন যি ধৰণৰ প্ৰব্লেম চলিছিল সেইখিনি ঠিক হ'ব বুলি কৈছে গতিকে কথা বতৰা কওঁতে অলপ সাৱধান হ'ব লাগিব বুলি কৈছে ভুল শব্দ ব্যৱহাৰ নকৰিব বুলি কৈছে মনত ৰাখিব এই সময়খিনিত টকা পইচাৰ লেনদেনৰ ক্ষেত্ৰত অলপ সতৰ্কতা অৱলম্বন কৰক বুলি কৈছে আৰ্থিক দৃষ্টিকোণৰ পৰা নিশ্চয়কৈ মাহৰ শেষৰ ফাললৈ এটা ভাল প্ৰতিফলন দেখিব বুলি কৈছে মা দুৰ্গাৰ আশীৰ্বাদত আপোনালোকৰ ঘৰুৱা সমস্যাখিনি সমাধান হওক জীৱনত আহি থকা যিখিনি সমস্যা যি ধৰণৰ প্ৰব্লেম সেইখিনি সমস্যাবোৰ সমাধান হওক মা দুৰ্গাৰ আশীৰ্বাদত আপোনালোকৰ দিনটো সুন্দৰভাৱে পাৰ হওক আপোনালোকৰ সুস্বাস্থ্য সকলোৰে কামনা কৰিছোঁ যদি নতুনকৈ চাইছে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰি দিব কমেণ্ট বক্সত জয় মা দুৰ্গা ওম নমঃ শিৱায় ওম নমঃ শিৱায় লিখি দিব আপোনালোকৰ সুস্বাস্থ্য কামনা কৰিছোঁ ওম নমঃ শিৱায় জয় মা দুৰ্গা জয় মা দুৰ্গা।